উভতি আহিলে স্মৃতিৰ সেই সুবাস জাক। আহিছিলে জানা সেই বৰষুণ জাক, মেঘৰ সেই গৰ্জনৰ মাজেৰে, কিন্তু নীৰৱে নীৰৱতাৰে। সুৰুজটোৰো যে কত অভিমান, মনে মনে থাকিবনে আৰু নীৰৱে? লৈ আহিল সপোনৰ এক উজ্জ্বল আৱৰণ, উটুৱাই লৈ গ'ল সেই উৎপতীয়া বৃষ্টিজাকক, আৰু ঢালি দিলে ছাতি সদৃশ এক আশাৰ ৰেঙনি। জোনটি জানো চাই থাকিব, নিক্ষেপ কৰিলে মোহনা এক মিঠা চাৱনি, যেন সপোনকে সেন্দুৰীয়া কৰিব বিচাৰে। হোৱা নিমিষতে নিষ্প্ৰভ হৈ যাব খোজা উজ্জ্বল তৰাটিও যে প্ৰাণ পাই উঠিল মনৰ দাপোনত অতি গোপনে, যেন অন্ধকাৰক ঢাকি জ্যোতি বিলাবলৈহে আহিল। কুঁৱলীয়ে কাঞ্চনৰ বকুলৰ মাজেৰে আহি বৰদৈচিলাজনীৰ সতে জানো অভিনয় কৰা নাই? সেই হেঁপাহৰ নীলিম আকাশ, কিমান যেন তোমাৰ অভিনৱ অভিনয়, কবিৰ লিখনিত আজিও প্ৰজ্বল ৰজনজনাই তোমাৰ এই অম্লান জয়গান।